Namaskar, সকলকে আমাৰ YouTube চেনেল কেৰিয়াৰ প্লাস আসামলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅটোত আমি পঢ়িবলৈ লৈছো এটা নতুন টপিক ৰিজনিংৰ আৰু সেই টপিকটোৰ নাম হৈছে এলফাবেটিকেল সিৰিজ। এতিয়া আমি যেহেতু আমাৰ পৰীক্ষাসমূহ আহি আছে, সেই পৰীক্ষাসমূহৰ কাৰণে আমি বেলেগ সাবজেক্ট যেনেকে ধৰক জিকে, ম্যাথছ, ইংলিশ, সায়েন্স এইবিলাকৰ লগতে আমি ৰিজনিংটো সমানে ইম্পৰ্টেন্স দিব লাগিব। কিয়নো আমি যদি চাওঁ যেনেকৈ এক্সাম নহওক reasoning or questions পড়ায় তারা হে স্টেট গভর্নমেন্টে হক এসএসসি রেলওয়ে যে নহক সকলতে reasoning or questions আহে আৰু আজি আমি যোনটো টপিক পঢ়িবলৈ লৈছো এই টপিকটো সকলো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় আমি স্টেট গভৰ্নমেন্টৰ পৰীক্ষা সময়ত ইয়াৰ পৰা questions পঢ়ায় দেখিবলৈ পাওঁ গটিকে হক আজিৰ টপিকটো আৰম্ভ কৰো এতিয়া alphabetical series যেতিয়া আমি পঢ়ো তেতিয়া আমি আমাৰ যোনখিনি alphabets আছে 26 টা alphabets আছে সেই 26 টা alphabetsৰ আমাৰ আনৰ positions value বিলাক আৰু তাহাতৰ opposite letters বিলাক আমাৰ মনত থাকিব লাগিব তেতিয়া কি হয় আমাৰ alphabetical series ৰ questions সমূহ কৰিবৰ কাৰণে বহুত সহজ হয় এতিয়া alphabets বিলাক কেনেকে মনত ৰাখে তাহাতৰ positions value বিলাক কেনেকে মনত ৰাখে এটো বিষয় অলৰেডি মই যেতিয়া কোডিং ডিকোডিং পঢ়াইছিলো তেতিয়া মই অলৰেডি ভালকে বুজাইছো কাৰণ কোডিং ডিকোডিংটো alphabetৰ বহুতে ব্যৱহাৰ হয় ওকে সো আজিও আমি প্ৰথমতে সেই alphabetical series খিনি আমি পঢ়িম কেনেকে মনত ৰাখিব লাগে short trick হেতু শিকিম আৰু তাৰ পাছত alphabets বিলাকৰ opposite letters বিলাকো কি হয় হেতু আমি শিকিম গতিকে প্ৰথম কনসেপ্টটো কি হয় যে alphabets বিলাক and their position value এতিয়া alphabets বিলাক আমি জানো যে there are 26 alphabets একৰ পৰা 26 লৈকে alphabets আছে এই alphabets বিলাক আমি কি কৰিব লাগিব তাহাতৰ position value ৰ সৈতে জানিব লাগিব position value মানে যেনেকে a কোন নম্বৰ আছে 1 নম্বৰত আছে a ৰ position হৈ গল 1 b 2 নম্বৰত আছে b ৰ position value হৈ গল 2 তেনেকে z কিমানত আছে z আছে 26 নম্বৰ গতিকে z ৰ position value হৈ গল 26 ঠিক আছে এতিয়া আমি alphabets খিনি বাৰু সকলোৰে মনত আছে সবেই জানো আমি alphabets খিনি কিন্তু তাহাতৰ position খিনি কেনেকে সহজতে মনত ৰাখিম এটা জনকে o বুলি কৈ দিলা o টো কিমান নম্বৰ আছে o টো 15 নম্বৰ আছে হয়নে l l বুলি যদি কৈ দিও l টো কিমান নম্বৰ আছে 12 নম্বৰ আছে এনেকে ফটুককে কবৰ কাৰণে আমি কেনেকে শৰ্ট ট্ৰিকত শিকিব পাৰো সেইটো চাও আহক এতিয়া দুটা ওয়াৰ্ড আছে এই দুটা ওয়াৰ্ডৰ আপোনালোকে যিকোনো এটা ওয়াৰ্ড চুজ কৰি পেলাই আমি অ্যালফাবেটৰ পজিশন সমূহ মনত ৰাখিব পাৰো সো প্ৰথম ওয়ার্ডটো হৈ গল Cflorex c f i l o r u X. This Cflorex word to what is protect to letter or mazot tini tini difference thake. Okay, janake C position value to kiman hoy? C position value to hoy gol 3. Etile F or kiman hobo 6, I kiman hobo 9, L or kiman hobo 12, O kiman hobo 15, R or kiman hobo 18, U kiman hobo 21 aru X or kiman hobo 25. Sorry, 24. Thik ase? Nohole aru eta word ase hetu hoy gol Izoti. E J O T Y Y এটা ইজোটিত কি হয় ওয়ার্ড বিলাকৰ মাজত 5 5 5 ডিফাৰেন্স থাকে মানে ই টু যদি 5 ত আছে আৰু 5 টা আগবাহি গলে জে টু হ'ব 10 এটু হ'ব 15 টি টু হ'ব 20 আৰু y টু হ'ব 25 ওকে এতিয়া আমি Cflorex টু যদি মনত ৰাখো তেতিয়া হলে আমি অকল কি কৰিব লাগিব অকল Cflorex ওয়াৰ্ডটো মনত ৰাখিলেও হয় কাৰণ আমি জানো যে Cflorex ৰ প্ৰত্যেকটো ওয়াৰ্ডৰ মাজৰ ডিফাৰেন্স কিমান আছে তিনি তিনি ডিফাৰেন্স আছে বা ইজোটি যদি মনত ৰাখো তেতিয়ালে আমাৰ এটু মনত থাকিব যে ইজোটি ওয়াৰ্ডস বিলাকৰ লেটাৰস বিলাকৰ মাজৰ ডিফাৰেন্সটো কিমান থাকে 5 5 ডিফাৰেন্স থাকে ওকে সো তেনেকে আমি এই দুটা ওয়াৰ্ডৰ কোনোবাটা ওয়াৰ্ড চুজ কৰি দুইটা যদি মনত থাকে বহুতে ভাল কোনোবাটা ওয়াৰ্ড চুজ কৰি পেলাই আমি কি কৰিব পাৰো অ্যালফাবেটস বিলাকৰ পজিশন ভ্যালুটো মনত ৰাখিব পাৰো ওকে এটা Cflorex ওয়াৰ্ডটো যদি মই মনত ৰাখো ইয়াত বহুত গিটা লেটাৰস আহি যায় গতিকে আমাৰ মনত ৰাখিবৰ কাৰণে বেছি সহজ হয় বা আমি পজিশন ভ্যালু বিলাক উলিয়াবৰ কাৰণে বেছি সহজ হয় ओके এতিয়া আমি আৰু এটা বস্তু চাও যে আৰু কিবা ট্ৰিক আছে নেকি পজিশন ভ্যালু বিলাক মনত ৰাখিবৰ কাৰণে হয় আছে জেনেকে ধৰক এতিয়া মই যদি চাও T20 মানে আমি দেখিছো ক্ৰিকেটত কি থাকে T20 ম্যাচ থাকে এটা সব টিৰ পজিশনটো কিমান হয় 20 হয় সো তাৰ পৰা আমি এনেকে মনত ৰাখিব পাৰো নে যে T20 ম্যাচ আছে গতিকে টিৰ পজিশন ভ্যালুটো কিমান হয় 20 এ হয় ओके এতিয়া জি জি2 কেনেকুৱা হয় এনেকুৱা হয় জি2 হয়নে সো জি যদি মই এ পজিশনটো যদি মুছি দিও জি যদি মই a পজিশনটো মুছি দিও কেনেকুৱা হৈ গল 7 ৰ নিচিনা হৈ গল হয়নে সো সব জি ৰ পজিশন ভ্যালুটো কিমান হয় 7 হয় ওকে তো 7 টো কি হৈ গল তেতিয়া হলে জি ৰ ভাগৰ হৈ গল তেনেকে আহো h চলে h ৰ কিমান হয় 8 তে h টো আমি কেনেকে মনত ৰাখিব পাৰো h টো মই লিখিলো এনেকে h টো লিখিলো ইয়াৰ ওপৰত যদি মই এনেকে লিখি দিও আৰু ইয়াৰ তলত যদি এনেকে লিখি দিও অলমোস্ট 8 ৰ নিচিনা হৈছে হয়নে সো তেলে h ৰ পজিশন ভ্যালুটো কিমান হৈ গল 8 হৈ গল 8 হৈ গল ওকে সো তেনেকে কিছুমান আমি নিজেও ট্রিক্স উলিয়াই পেলাই আমি অ্যালফাবেটস বিলাক আৰু তাহানৰ পজিশন ভ্যালুটো মনত ৰাখিব পাৰো বা নিজৰ নামৰ নামটো মনত ৰাখিব পাৰে নামটোৰ letters bilakor position value tu jodi mon rakhilo tetio amar bahutei sohoj hoi jay okay so ekhini kiswan short trick asile amar alphabets bilakor position value khini mon rakhibor karone etia ami next concept tu sau aru he concept tu hoi gol ki opposite alphabets thik ase aru eta mor monot porise hetu mo koi diu eta k kiman hoy k jodi sai 11 hoy mane k tu keneke mon rakhibo paru sau k tu keneke likho k tu edal eneke as maru tarpor ami eneke likhi diu a dudal bekas jodi ami eneke musi diu aru edal jodi as mari diu ki hobo 11 hoy gol ne nai so tithele k kiman hoy gol 11 okay so teneke ami kisman trick nijeo udiai pale ami mon rakhibo paru eta sau next concept tu etu hoy gol opposite alphabets mane prottektu alphabet or eta opposite alphabet thake he opposite alphabet tu ami keneke uliao hetu ami sam या कॉन्सेप्ट की है ऑपोजिट अल्फाबेटर जे ऑपोजिट अल्फाबेट्स बिलाकर सदाई ताहातर पोजीशन वैल्यूर सम दु किमान होय 27 होय धरि ललो মই এটা अल्फाबेट ए आरो এটা अल्फाबेट धरि ललो মই जेड ए के नम्बर থাকে ए থাকে 1 নম্বৰত আৰু जेड কিমানত থাকে 26 নম্বৰত তে ইহতৰ যদি মই যোগফল লও কিমান পাইছো 27 যদিহে মই ए আৰু जेडৰ position value যোগফলটো যদি মই 27 পাইছো তেতিয়ালে কি হ'ব a আৰু z কি হ'ব opposite alphabet হ'ব হয়নে ইয়াত চাওক a আৰু z কি হৈ আছে opposite alphabet হৈ আছে তেনেকে মই বেলেগ এটা চাও আকৌ মই লৈছো l l লৈছো আৰু মই লৈছো o ঠিক আছে এটা l ৰ position value কিমান হয় l ৰ position value হৈ গল 12 কেনেকে মনত ৰাখিলো c floor x c f i l হয়নে সো f i ৰ পাছতে l মানে i টু যদি 9 হয় তেনে l টু কিমান হবো 3 এড কৰি দিলে 12 হবো ঠিক আছে সো o টু কিমান হবো o টু হৈ গল 15 ওকে এটা ইহতৰ দুটা যদি মই যোগফল লও কিমান পাম 27 পাই আছো গটিকে l আৰু o কি হৈ গল অপজিট অ্যালফাবেট হৈ গল সো ইয়াত মই অ্যালফাবেটস বিলাক আৰু তাহাতৰ অপজিট অ্যালফাবেটস বিলাক মই লিখি থৈছো ওকে সো আমি মনত ৰাখিব নালাগে এটো আমি কি কৰিম আমি অকল অ্যালফাবেটস বিলাকৰ পজিশন ভ্যালু মনত ৰাখিলে হল আমাক সাপোজ যদি কৈ দিয়ে s ৰ অপজিট কি আছে এতিয়া আমি c4x বা ইজটিৰ পৰা s ৰ ভ্যালুটো লিখিলাম s ৰ ভ্যালু কিমান হয় s ৰ ভ্যালু হয় 19 এটা 19 ৰ লগত কিমান যোগ কৰিলে আমি 27 পাম আমি জানো যে 19 ৰ লগত 8 যোগ কৰিলে আমি কি পাম 27 পাম এতিয়া 8 ৰ পজিশন ভ্যালুত কি থাকে 8 ত কি থাকে অলৰেডি শিকাইছো 8 টো কেনেকে লিখে h টো লিখি প্লাই ওপৰ গিটা যদি লগাই দিও 8 ৰ নিচিনা হৈ যাব সো 8 ত কি থাকে h থাকে তেনে s ৰ অপজিট কি হৈ গল s ৰ অপজিট হৈ গল h সো তেনেকে আমি অপজিট অ্যালফাবেটস বিলাক উলিয়াব পাৰো concept to etwe je opposite alphabets bilakor sum kiman hoy khoday 27 hobo lagibo okay 27 thik ase etia ho alphabetical series hole eta series mane ki hoy series mane eta sequence hoy jun to sequence dhorok 1 1 r pasot 2 ahile 2 pasot 3 ahile 3 pasot 4 ahile etu eta series ot ase mane ihoti eta ki korise specific sequence follow কৰি আছে মানে একৰ লগত এক যোগ কৰি 2 পালো 2 লগত এক যোগ কৰিলে 3 পালো 3 লগত এক যোগ কৰিলে 4 পালো আকৌ 4 লগত যদি এক যোগ কৰো আমি কি পাম 5 পাম সো ইহতে এটা কি আছে সিরিজ এটো এটা সিরিজত আছে ওকে সো তেনেকে অ্যালফাবেটছৰ কিছুমান এনেকা সিৰিজ থাকে সেই সিৰিজ বিলাক আমি আজি পঢ়িম আৰু সেই সিৰিজ পঢ়িবৰ কাৰণে সিৰিজখিনি কমপ্লিট কৰিবৰ কাৰণে আমি কি জানিব লাগিব আমি এই অ্যালফাবেটছ বিলাকৰ পজিশনস ভ্যালুখিনি জনাটো বহুতই দৰকাৰী হয় এতিয়া আমি কিছুমান কোৱেশ্চন চাও questions black eneka thakibo in each of the following question a series is given with one term missing choose the correct alternative from the given ones that will complete the series okay question to ki ase je prothom te ase a tapra d tapra g tapra j tapasot ki ahibo khudise etu keneka korim ami ki sequence follow kori ase hetu sam ki logic follow kori ase hetu sam a pasot ahise d d pasot ahise j g tapasot ahise j j etia a position kiman hoy 1 d position kiman hoy 4 z2 কিমান হয় শিকাইছিল 7 আৰু z2 কিমান হয় 10 হয় এতিয়া আমি যদি চাও a ৰ লগত কি হৈছে a 1 ৰ পৰা 4 কেনেকে পাইছো 3 যোগ হৈছে হয়নে সো 4 ৰ পৰা 7 কেনেকে হৈছে 3 যোগ হৈছে 7 ৰ পৰা 10 কেনেকে হৈছে 3 যোগ হৈছে মানে 3 যোগ কৰি কৰি 5 ৰ লেটাৰটো আহি আছে তেতিয়া 10 ৰ লগত কিমান যোগ হ'ব 3 যোগ হ'ব 10 ৰ লগত কিমান যোগ কৰিলে কি পাম 13 পাম এটা 13 ত কি থাকে 13 ত কি থাকে এতিয়া আমি যদি c floor x যদি মনত ৰাখো l to hoigol 12 tetle 13 t ki thibo l r pasole ki hai m so le 13 t ki thibo m thakibo okay so ki hobo question mark jagat ki ahibo m ahibo otia option kuntu correct hobo option 2 to correct hobo okay next proshno to sao yat ki koise d f I m eke dhorone ami koribo paru d f I m question mark এটা d এর পজিশন ভ্যালু কিমান হয় 4 f এর কিমান হয় 6 c floor x i কিমান হয় 9 m এর এই মাত্র পহিছিল 13 এতিয়া 4 পৰা 6 6 পৰা 9 9 পৰা 13 কেনেকে পাইছো মই যদি 4 এৰ লগত 2 যোগ কৰো 6 পাম 6 পাম 9 এৰ লগত 6 লগত যদি মই কি কৰো 3 যোগ কৰো 9 পাম 9 লগত যদি মই 4 যোগ কৰো 13 পাম এটা 13 লগত 3 কিমান হ'ব 2 হইছে 3 যোগ হইছে 4 যোগ হইছে नेक्स्ट কি হ'ব 5 যোগ হ'ব তেতিয়া হলে সো 13 লগত 5 কৰিলে কিমান পাম 18 তে 18 কি থাকে 18 থাকে r ওকে সো তেতিয়া হলে আমাৰ কোয়েশ্চন মার্ক জায়গাত কি আহিব r আহিব r টো কোনটো অপশনত আছে অপশন 3 ত আছে সেইটো আমাৰ কারেক্ট आंसर ओके এটা সিঙ্গেল সিঙ্গেল অ্যালফাবেটস আছিলে এতিয়া আমি শিফট কৰো ডাবল অ্যালফাবেটস থাকা মানে ad আছে eh আছে il আছে কোয়েশ্চন মার্ক আছে তারপর আছে qt এটা এই ব্লকত কি কৰিম কেনেকৈ সলভ কৰিম দুটা যদি অ্যালফাবেটস আহে আমি প্রথমতে সামজে এই প্রথম দুটার মাজত ইহন দুটার মাজত কিবা রিলেশন আছে নেকি ওকে যদি রিলেশন পালো ঠিক আছে তেতিয়া হলে এই প্রথম টাৰ্মটোৰ পৰা এই সেকেন্ড টাৰ্মটো কেনেকৈ আহিছে সাম ওকে d এৰ পৰা e আহিছে নেকি নে d এৰ পৰা h আহিছে নেকি সাম ওকে নহলে এনেকুৱা হ'ব পাৰে a এৰ লগত কিবা যোগ কৰি e আহিছে নহলে d এৰ লগত কিবা যোগ বিয়োগ কিবা কৰি পেলাই h আহিছে ওকে তেনেকুৱা হ'ব পাৰে মুঠতে সদায় কি হয় সিৰিজ বিলাকত ইটোৰ লগত হিটোৰ সদায় এটা ৰিলেশন থাকে মানে a d টোৰ যদি আমি উলিয়াই লওঁ ধৰিলক a পৰা d কেনেকৈ আহিলে a যদি পজিশন 1 হয় d যদি 4 হয় মানে কিমান হৈছে 3 যোগ হৈছে এটা समझे ad এর পাছত eh কেনেকৈ আহিছে ওকে সো আমি যদি চাও d এর লগত যদি x যোগ কৰি দিও কি পাম d এৰ লগত যদি x যোগ কৰি দিও আমি e পাই যাম সো e এর পজিশন ভ্যালু কিমান হয় 5 হয়নে h এর পজিশন ভ্যালু কিমান হয় 8 মানে e আৰু h এর মাজতো কিমান হৈছে 3 এ যোগ হৈছে হয়নে h এর পৰা i আকো কেনেকৈ পাইছো আকো +1 কৰিছে হয়নে i পাইছো সো i লগ i i i পৰা l কেনেকৈ পাইছে আকো 3 যোগ হৈছে মানে +1 মানে এটা টাৰ্মৰ পৰা ইটো টাৰ্মলৈ যাবলে কি হৈছে +1 হৈছে আৰু টাৰ্ম দুটাৰ মাজত নিজৰে মাজত কিমান হৈছে +3 হৈ আছে i পজিশন ভ্যালু কিমান হয় 9 l ৰ কিমান হয় 12 সো তেতিয়া নেক্সট কি আহিব l ৰ লগত কি যোগ হ'ব +1 যোগ হ'ব l ৰ লগত যদি +1 যোগ কৰো মানে 12 ৰ লগত যদি 1 যোগ কৰো কিমান পাম 13 হয়নে 13 পাম এটা 13 ৰ লগত আকো কিমান যোগ হ'ব 3 যোগ হ'ব 3 যোগ হলে কি হ'ব 16 সো তেতিয়া 13 নম্বৰ পজিশনত কি থাকে m থাকে হয়নে আৰু 16 নম্বৰ পজিশন কি থাকে p থাকে ওকে তেতিয়ালে কোয়েশ্চন মাৰ্কৰ জায়গাত কি আহিব m আৰু p আহিব ঠিক আছে নে সো অপশন কোনটো হ'ব অপশন 3 ফাইন সকলোৱে সাকে বুজি পাইছে কিনে লাগে যে প্ৰথমতে আমি কেনেকৈ চাম যে লেটাৰ নিজৰ মাজতে কিবা ৰিলেশন আছে নেকি চাম তাৰ পৰা চাম যে প্ৰথম লেটাৰ দুটাৰ পৰা বা প্ৰথম টাৰ্মটোৰ পৰা সেকেন্ড টাৰ্মটো কেনেকৈ আহিছে প্ৰথমটোৰ ইয়াৰ এৰ লগত কিবা যোগ কৰি ই পাইছে নেকি নে এৰ লগত কিবা যোগ কৰি h পাইছে ने d পৰা e পাইছে নে d পৰা h পাইছে তেনেকে আমি ৰিলেশনটো বিচাৰিছাম ওকে আৰু এটা প্ৰশ্ন চাও ইয়াত কি আছে b আৰু d আছে b আৰু d আছে প্ৰথমতে তাৰ পৰা আছে f h j l ওকে n p তাৰ পৰা আছে কোৱেশ্চন মাৰ্ক কেনেকৈ সলভ কৰিম সেম মেথড আমি b আৰু d কেনেকৈ পাইছো চাম প্ৰথমতে সো b এর পাছতে d পাইছে কেনেকৈ পাইছে b এর পাছত আহিব c c এর পাছত আহিব d মানে b এর লগত যদি মই 2 যোগ কৰো কি পাম মই d পাম হয়নে মানে মানে b এর পজিশন 2 হয় d এর পজিশন 4 হয় সো +2 হৈছে হয়নে f এর কিমান হয় 6 ইয়াৰ হৈ গল 8 মানে ইহঁতৰ মাজতো কি হৈছে +2 এ হৈ আছে j এৰ পজিশন কিমান হয় j হৈ গল 10 আৰু l হৈ গল 12 মানে ইহঁতৰ মাজতো +2 এ হৈ আছে n এৰ কিমান হয় 14 p এৰ কিমান হয় এই মাত্ৰ দেখিছো 16 সো ইহঁতৰ মাজতো কিমান হৈছে +2 মানে লেটাৰ বিলাকৰ মাজতে কিমান হৈ আছে +2 হৈ আছে এতিয়া সাম যে প্ৰথম টাৰ্মটোৰ পৰা সেকেন্ড টাৰ্মটো কেনেকৈ পাইছে সেকেন্ডটোৰ পৰা থাৰ্ডটো কেনেকৈ পাইছে থাৰ্ডটোৰ পৰা ফোৰ্থটো কেনেকৈ আৰু ফোৰ্থটোৰ পৰা ব্ল্যাঙ্কটো কেনেকৈ পাম সাম ঠিক আছে b এৰ পৰা f পাইছে নেকি কেনেবাকে সো b এৰ পৰা যদি f মানে b টো যদি 2 আছে আৰু ইফালে f টো আছে 6 মানে 4 যোগ হৈছে নেকি এনেকৈ তো 4 যোগ হলে ইয়াৰ পৰাও ইয়ালে এনেকৈ 4 যোগ হ'ব লাগিব ঠিক আছে সো j এর পৰাও এনেলৈ তেনেকৈ কি হ'ব লাগিব 4 যোগ হ'ব লাগিব মানে সো তেতিয়ালে n এর পৰাও ইয়ালে 4 যোগে হ'ব লাগিব সো চাওক b এৰ লগত 4 যোগ কৰিলে আমি কি পাইছো 6 পাইছো 6 ত আছে f আকৌ 6 লগত 4 যোগ কৰিলে 10 পাইছো 10 ত আছে j 10 ৰ লগত 4 যোগ কৰিলে 14 পাইছো 14 ত পাইছো কি আছে n সো 14 ৰ লগত 4 যোগ কৰিলে কিমান পাম 18 হয়নে সো 18 ত কি থাকিব 18 ত থাকিব r ওকে সো 18 প্লাস কিমান হ'ব 2 মানে কিমান হ'ব 20 সো 20 ত কি থাকে t থাকে t20 হয়নে t থাকে সো তেতিয়ালে গ্যাপটো কিমান হৈ গল r আৰু p So option কোনটো হ'ব option 4 এটা চাও এটা কথা এই যে আমি যে লজিকটো মই এই লজিকটো লগালো সদাই যে এটা লজিকে লাগি থাকিব তেনকুৱা নহয় এটা কোৱেশ্চনত কিবা দুটা তিনটা লজিকো খাই যায় এটুকে মই আকৌ দেখাই দিম b এর পাছত d আছে f এর পাছত h আছে j এর পাছত l n p আৰু এটো ইহন দুটাৰ মাজতটো +2 +2 এ থাকিব +2 +2 +2 +2 এতিয়া মই কি কৰিব পাৰো d এৰ পাছত +1 কৰিলে কি পাম f পাম sorry d এৰ পৰা +2 কৰিলে কি পাম f পাম সো h এৰ পৰাও তেনেকৈ যদি আকৌ +2 কৰো মই কি পাম j পাম আকৌ l এৰ পৰাও +2 কৰিলে কি পাম n পাম তেনেকৈ p এৰ পৰাও আকৌ মই যদি +2 কৰো কি পাম মই r এ পাই যাম ঠিক আছে আকৌ r এর পৰা যদি মই +2 কৰো কি পাম p পাম ঠিক আছে সো দেখিলেনে লজিক বেলেগ বেলেগ হয় কিন্তু আনসার সেম পাই আছো মানে একটা কোয়েশ্চনত আমি বেলেগ বেলেগ লজিকো ফর্ম হ'ব পাৰে নেক্সট চাও নেক্সট কি কৈছে AC, FH, KM, PR, question mark. Same, A এর পৰা C কেনেকে আহিছে? A এৰ পৰা C কেনেকে আহিছে? +2L হৈছে। So, F এৰ পৰা H কেনেকে হৈছে? F, G, H, মানে +2. K এৰ পৰা M, K, L, M, মানে +2. P এৰ পৰা R, আকৌ +2 হৈ আছে। এতিয়া চাম আমি প্ৰথম টাৰ্মটো পৰা সেকেন্ড টাৰ্মটো কেনেকে পাইছে? C এৰ পজিশন ভ্যালু এটা যদি আমি ডাইৰেক্টলি ধৰিব পৰা নাই পজিশন ভ্যালু লিখি লব পাৰো। C পৰা F কেনেকে পাইছো C তাৰপৰ কি হয় D E F মানে +3 কৰিছে মানে তো H I J K মানে +3 আকৌ M ৰ পৰা P পাইছে কেনেকে M N O P মানে +3 মানে সো তেতিয়ালে R ৰ পৰাও কি হ'ব লাগিব +3 হ'ব লাগিব মানে সো R ৰ পাছত কি হ'ব S T U মানে U আহিব U ৰ লগত কি হ'ব লাগিব +2 হ'ব লাগিব মানে So, U লগত +2 কৰিলে কি পাম U V W X X পাই গলো U X হ'ব মানে কোৱেশ্চন মাৰ্কৰ জায়গা সো অপচন কোনটো হ'ব অপচন নাম্বাৰ 1 টো আমাৰ কাৰেক্ট হ'ব ওকে সো এনেকে যদি ধৰিবলৈ টান পাইছে প্ৰথমতে যেতিয়া আপোনালোকে প্ৰেক্টিস কৰিব সদায় তাহাঁতৰ পজিশন ভ্যালু বিলাক লিখি লিখি প্ৰেক্টিস কৰিব পজিশন ভ্যালু বিলাক লিখি লিখি প্ৰেক্টিস কৰিলে আমাৰ দুটা কাম হ'ব প্ৰথমতে এলফাবেট বিলাকৰ পজিশন ভ্যালুটো মনত ৰৈ যাব আৰু আমি সিৰিজটোৰ সিকোয়েন্সটো ধৰিবলৈ আমাৰ সহজ হৈ যাব পুটুককে ওকে এতিয়া আমি চাও বেলেগ এটা কোৱেশ্চন এই কোয়েশ্চনটোত মই কি কৰিছো অকমান লেভেলটো আপ কৰি দিছো আমি প্ৰথমতে এটা লিটাৰ পঢ়িলো তাৰপা দুটাৰ পঢ়িলো তাৰপা এতিয়া পঢ়িছো আমি চাৰিটা লিটাৰ ইয়াত কি হৈছে এ বি সি ডি আছে আই জে কে এল আছে কিউ আৰ এছ টি আছে ইয়াতো দেখা দেখি উলাই আছে প্ৰত্যেকটো লিটাৰৰ মাজত কি আছে +1 +1 +1 আই ৰ পৰা জে +1 জে ৰ পৰা +1 কৰিলে কে কে ৰ পৰা +1 কৰিলে এল তেনেকৈ কিউ ৰ পৰা +1 কৰিলে আৰ এছ আৰু এছ ৰ পৰা +1 কৰিলে টি এতিয়া আমি চাব লাগে যে প্ৰথম টাৰ্মটোৰ পৰা সেকেন্ড টাৰ্মটোৰ মাজত কি ৰিলেচন আছে এতিয়া মই যে লাষ্টৰ লিটাৰটো আৰু সেকেন্ডটোৰ ফাৰ্ষ্টৰ লিটাৰটো যদি চাওঁ D লগত যদি মই +5 কৰো D লগত যদি মই +5 কৰো I পাম নে I পজিশন ভ্যালু কিমান হয় 9 হয় ঠিক আছে সো D এর পৰা +5 কইলে I পালো L এর পজিশন ভ্যালু কিমান হয় 12 Q কিমান হয় 17 সো 12 প্লাস যদি মই 5 কৰো কিমান পাম 17 এ পাম সো T এর লগত কিমান হ'ব +5 হ'ব T এর পজিশন ভ্যালু কিমান হয় 20 20 এর লগত যদি +5 কৰো কিমান পাম 25 25 ত কি থাকে y থাকে ঠিক আছে সো y এর পৰা যদি আকৌ +1 কৰো কি পাম z এটা z এৰ পৰা +1 কইলে কি পাম মনে ৰাখিব আমি যেতিয়া এলফাবেটস বিলাক চাও আমাৰ কি হয় আমি a b c d e f g h i j k এনেকৈ z z গলো নহয় আকৌ z এর পৰা আকৌ কি হ'ব আকৌ এনেকৈ a লে ঘূৰি আহিব ওকে মানে z এৰ পৰা যদি আমি +1 কৰো কি পাম a পাম ওকে y এৰ পৰা যদি +2 কৰো কি পাম b পাম বুজি পাইছে সো তেতিয়া হলে ইয়াত কি হৈ যাব z এর পৰা +1 কইলে কি পাম a পাম a এৰ পৰা যদি +1 কৰো b পাম মানে আনসারটো কি হ'ব y z a b কোড আছে অপশন 1 ফাইন নেক্সট টু সাম m n b a o p d c q r f e তে ইয়াত কি লজিক ফলো হৈ আছে এতিয়া m ৰ পৰা o n ৰ পৰা p b ৰ পৰা d a ৰ পৰা c পাইছে নেকি ওকে সো লজিকটো ইয়াত দেখা দেখি উলাই আছে মানে m আৰু n যদি এনেকৈ চাও প্ৰথমতে m ৰ পাছতে n আহিছে ওকে n ৰ পাছতে কি আহিছিল +1 যদি হ'ল দেন o আহিব লাগিছিল কিন্তু o আহিছে নেকি নাই আহা ওকে কিন্তু o টো কোড আহিছে ইয়াত আহিছে মানে m ৰ পাছত যদি +2 কৰো o আহিছে তেনেকৈ n ৰ পৰা +2 কৰিলে কি পাইছো p পাইছো তাৰপা b ৰ পৰা আকৌ +2 কৰিলে কি পাইছো d পাইছো b c d আকৌ a ৰ পৰা +2 কৰিলে কি পাইছো c পাইছো ওকে তেনেকৈ যদি নেক্সট টু চাও O ৰ পৰা +2 কৰিলে আমি Q পাইছো ওকে P ৰ পৰা +2 কৰিলে R পাইছো D পৰা plus 2 কৰিলে F পাইছো আৰু C পৰা plus 2 কৰিলে E পাইছো বুজি পাইছো সো তেতিয়ালে নেক্সট টু কি হ'ব Q পৰা plus 2 কৰিব লাগিব এখনি লিখিছো Q R F E Q পৰা যদি plus 2 কৰো কি পাম Q R S হয়নে S পাম আকৌ R পৰা plus 2 কৰিলে কি পাম R S T T পাম F পৰা যদি plus 2 কৰো মই কি পাম H পাম হয়নে H আহিব ইয়াত তাৰপৰ E পৰা যদি plus 2 কৰো E পজিশন ভ্যালু কিমান হয় 5 হয় 5 ৰ লগত যদি plus 2 কৰো 7 পাম 7ত কি থাকে G থাকে হয়নে সো তেলে কি হৈ যাব S T H G অপশন কোনটো হ'ব S T H G অপশন 4 আমাৰ শুদ্ধ উত্তৰ হ'ব ফাইন এতিয়া সামো পাছৰটো প্ৰশ্ন ইয়াত কি দিয়া আছে A D E I J N P S কেনেকে সাম প্ৰথমে ইহঁতৰ মাজৰ ৰিলেশন আছে নেকি চাও A পৰা D পাইছে মানে কিমান হৈছে +3 E পৰা I মানে কিমান হৈছে +4 J পৰা N আকৌ +4 কি হৈছে +3 মানে একোটা সিকোয়েন্স ফলো কৰা নাই +3 +4 +4 +3 নেক্সট আকৌ +4 +4 আহিব নেকি নেক্সট দুটাৰ মাজত কোনো এনেকুৱা সিকোয়েন্স আমি ধৰিব পৰা নাই তেতিয়ালে নেক্সট টু কেনেকে পাইছে চাও D পৰা E পাইছে নেকি +1 I পৰা J কেনেকে পাইছে I পৰা J পাবলৈ হলে আকৌ +1 হয়নে সো N পৰা P জানো +1 হয় নহয় মানে এই সিকোয়েন্সটো ফলো কৰি থকা নাই তেতিয়ালে কি ফলো কৰি আছে এনেকে আছে নেকি বাৰু A পৰা E E পৰা J J পৰা P P পৰা J আহিব আৰু সো A যদি 1 হয় E যদি 5 হয় মানে কিমান হৈ আছে 1 + 4 E 5 J 10 মানে কি হৈ আছে +5 সো +4 +5 নেক্সট কি হৈছে +6 J 10 P 16 গটিকে +6 ঠিকে আছে P হৈ গল 16 হয়নে নেক্সট কি হ'ব লাগে +7 P হৈ গল 16 ৰ লগত যদি মই 7 কৰো কিমান পাম 23 সো 23 পজিশন কি থাকে w w আহি গল এটা চাও নেক্সট টার্মটো কি হ'ব এটা d পৰা i আহিছে নেকি চাও d টু হৈ গল 4 i টু হৈ গল 9 মানে হৈ গল +5 ওকে i টু হৈ গল 9 n টু হৈ গল 14 মানে আকৌ কি হৈছে +5 মানে কি হৈছে ইয়াৰ পৰা ইয়ালৈ কি হ'ব তেলে +5 আৰু ইয়াৰ পৰা ইয়াৰ নেক্সট টাৰ্মটোলে কি হ'ব +5 এ হ'ব সো s ৰ পজিশন কিমান হৈ গল S ৰ পজিশন লগত 19 সো 19 ৰ লগত যদি +5 কৰো আমি কিমান পাম 24 হয়নে সো 24 পজিশনত কি থাকিব x থাকিব ওকে সো তেতিয়ালে আমি গম পালো কোয়েশ্চন মার্কত কি আহিছে w x অপশন কোন হ'ব অপশন 3 নেক্সট আকৌ চাইডা m n b a o p d c q r f e ইহঁতৰ মাজতে যদি ৰিলেশন উলিয়াও কপি হৈছে নেকি এটো কপি হৈছে সেম কোয়েশ্চন আহি গল already কৈছো নেক্সট প্ৰশ্নটো চাও ওকে এটা চাও কোৱেশ্চন মাৰ্কটো কি হৈ গল ইয়াত প্ৰথমলৈ গুছি আহিলে সো এনেকুৱা প্ৰথমত আহি গলো আমি ভয় খাব না লাগে সলভ কৰা মেথডটো সেম হ'ব খালি ইয়াত কি কৰিম আমি উল্টা ফালৰ পৰা চাম মানে এই ব্যাক সাইডৰ পৰা চাম ওকে এজ সিম্পল এজ দ্যাট ব্যাক সাইডৰ পৰা চাইদিম আমাৰ আনসাৰটো ওলাই যাব এতিয়া চাও কেনেকে চাম প্ৰথমতে ইহঁতৰ মাজৰ ৰিলেশন কিবা আছে নেকি চাম তাৰ পৰা এই গুটেইটা টাইমৰ পৰা এটো কেনেকে আহিছে চাম তাৰ পৰা আকৌ ইহঁতৰ পৰা ইহঁতি কেনেকে আহিছে হেতু চাম ओके माने सीरीज तो उल्टा के चली আছে ইয়া উল্টা কে চাব লাগিব মানে এতিয়া k এর পজিশন হৈ গল 11 w হৈ গল কিমান 23 জাস্ট দেখি আহিছো সো 11 ৰ পৰা যদি 23 আমি বিয়োগ কৰো মানে ইহঁতৰ মাজত কিমানৰ ডিফাৰেন্স আছে এটো আমি চাব লাগিব হয়নে মানে 2 আৰু ইফালে 12 ৰ ডিফারেন্স আছে হয়নে এটো হৈ গল 11 x টো হৈ গল 24 সো 24 আৰু 11 কৰিলে কিমান থাকিব 13 ৰ ডিফারেন্স থাকিব হয়নে সো x টু হৈ গল 24 j টু হৈ গল 10 মানে ইহঁতৰ মাজত কিমানৰ ডিফাৰেন্স আছে 14 ৰ ডিফারেন্স আছে তেনেকে t টু 20 h টু 8 সো 20 ৰ পৰা 8 গলে কিমান থাকিব 12 f লো কিমান আছে u টু হৈ গল 21 আৰু h টু হৈ গল 8 সো মানে 13 ৰ আছে তেনেকে a কিনো কিমান হ'ব 21 আৰু 7 14 হ'ব তেনেকে ইহঁতৰ মাজতো সেম ডিফাৰেন্স থাকিব 12 13 আৰু r আৰু d ৰ মাজত থাকিব 14 ওকে ঠিক আছে এটোটো আমি গম পালো এতিয়া চাও নেক্সট টার্মটো কেনেকে পাইছে এতিয়া w পৰা t পাইছে নেকি নে j পৰা t পাইছে নেকি নে k পৰা t তেনেকে চাব লাগিব প্ৰত্যেকটো পৰা এ মই যদি এই টাৰ্মটো লাষ্টৰ টাৰ্মটো ইয়াৰ যদি এটো চাও j টু হৈ গল 10 এটো হৈ গল 20 মানে কেনেকে পাইছে +10 কৰিছে মানে g টু হৈ গল 7 q টু হৈ গল 17 মানে কি হৈছে +10 কৰিছে d টু হৈ গল 4 আৰু ইয়াত কি হ'ব +10 माने की होबो 4 र লগত d r e q माने d टू जदि 4 হয় 4 र লগত +10 কইলে কি পাম মই 4 र লগত जदि +10 करो 14 पाम 14 ত কি থাকে n হয়নে n থাকিব সো এতিয়া n ৰ পৰা মই যদি এফলে কি কৰি আছো বিয়োগ হে কৰি আছো এব যোগ নহয় এব বিয়োগ হৈ আছে ओके ঠিক আছে সো n ৰ পজিশন 14 হয় 14 ৰ পৰা যদি মই 12 এখনি পজিশন ভ্যালু কিমান আহিব কিমানৰ ডিফাৰেন্স আহিব লাগিব ইয়া যদি চাও লাস্টৰ লেটাৰটোৰ পৰা আগৰ লেটাৰটোলে 12 ডিফাৰেন্স আছে মানে 14 ৰ পৰা 12 বিয়োগ কৰিলে কিমান থাকিব 2 থাকিব সো 2 আহিব 2 কি থাকিব b ओके এটা b 2 পৰা যদি মই 13 বিয়োগ কৰো 2 পৰা 13 বিয়োগ কেনেকৈ কৰিম এতিয়া ओके অলৰেডি মই কৈছো যে সদায় আমি অ্যালফাবেটস লেটাৰখিনি কি কও বিয়োগ কৰিলে অপজিট সাইডে যাম মানে b ৰ পৰা যদি বিয়োগ কৰো b ৰ পৰা 1 বিয়োগ কৰিলে আহিব a a ৰ পৰা 1 বিয়োগ কৰিলে আহিব কি z z ৰ পৰা 1 বিয়োগ কৰিলে আহিব y ओके y ৰ পৰা 1 বিয়োগ কৰিলে আহিব x তেনেকৈ এতিয়া 2 পৰা মই কিমান বিয়োগ কৰিব লাগে 13 এটা 2 পৰা যদি মই 13 বিয়োগ কৰি দিও কত পামগে মই পাই যাম কত মই পাই যাম 8 ओके और পজিশন ভ্যালু কিমান হয় 14 সরি 15 ओके सो साउ 2 পৰা মই 13 বিয়োগ কৰিয়ে মই কি পাইছো 2 পৰা 13 বিয়োগ মানে কি 2 পৰা মই 13 খুজ পাছলে গৈছো 13 খুজ পাছলে গৈ কোট লাইন কৰিছো মই 15 লাইন কৰিছো 15 কি থাকে ও এটা 15 পৰা মই আকৌ কিমান বিয়োগ কৰিব লাগিব 15 পৰা বিয়োগ কৰিব লাগিব মই 14 14 যদি বিয়োগ কৰো 15 পৰা থাকিব কি এক একত কি থাকে এ থাকে সো তিলা কি পাই গলো এ ও বি এন আনসার সো এ ও বি এন কোড আছে অপশন 4 সো অপশন 4 তে আমাৰ কি হ'ব উত্তৰ হ'ব এতিয়া क्वेश्चन নাম্বাৰ 11 টো এটো আপোনালোকে নিজে কৰিব ঠিক আছে আশা কৰিছো অ্যালফাবেটিক্যাল সিৰিজৰ কেনেকৈ সলভ কৰিব লাগে সকলোৱে বুজি পাইছে মেইন কনসেপ্টটো হ'ল যে আমি তাহাৰৰ পজিশন ভ্যালু জানিব লাগিব অ্যালফাবেটছৰ অপজিট অ্যালফাবেটছ বিলাক জানিব লাগিব কেতিয়াবা কি হয় এই ৰিলেশনছ বিলাকৰ ডি ৰ অপজিট অ্যালফাবেটটো লিখি দিব বা জি ৰ অপজিট অ্যালফাবেটটো ইয়াত লিখি দিব তেনেকৈও থাকে অকমান क्वेश्चनছ বিলাক ক্রিটিক্যাল হ'লে সো গটিকে কনসেপ্টটো গম পালে কেনেকৈ সলভ কৰিব লাগে গম পালে আপোনালোকে আৰু क्वेश्चन সলভ কৰক क्वेश्चन নাম্বাৰ 11 ৰ আনসাৰটো কমেন্টত কৰি কমেন্ট কৰি জনাব আৰু যদিহে ভিডিওটো ভাল লাগিছে তেতিয়া লগৰ বন্ধু বান্ধৱী লগত শেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ